12 লাখ নিবনুয়াই যেতিয়া তৃতীয় শ্রেণীর সরকারি চাকরির কারণে পরীক্ষা দিব ওলাই আহে, তেতিয়া আমি অনুভব করিব পারো যে অসমত উদ্যোগীকরণের কিমান প্রয়োজনীয়তা আছে। মই আজি আশা করো যে আমি ফিউচার ইন্ডাস্ট্রিজর যি এক নতুন রূপরেখা অসমত স্থাপন করিবলৈ আগবাড়িছো, ই অসমৰ ইতিহাসৰ এক নতুন মাইলৰ খুঁটা হৈ ৰৈ যাব। টাটা সেমিকন্ডাক্টৰৰ যেতিয়া আৰম্ভণি হৈছিলে তেতিয়া বহুতে প্ৰশ্ন কৰিছিলে যে এই সেমিকন্ডাক্টৰ ইণ্ডাষ্ট্ৰিত থলুৱা যুৱক যুৱতীয়ে কাম কৰিব পাৰিবনে নাই, কাৰণ এনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰিৰ লগত অসমৰ পৰিচয় নাই আৰু আমি এনে কামত সফল হ'ব পাৰিম নে নাই। টাটা ইলেক্ট্ৰনিক্সৰ MD ডক্টৰ ৰণধীৰ ঠাকুৰ ডাঙৰীয়াক এই বিষয়ে মই জনোৱাত তেখেতে মোক কৈছিলে যে আমি অসমৰ পৰা পোনে পোনে 1000 ছোৱালীক আমি লৈ যাম আৰু য'ত এনে ব্যৱস্থা চলি আছে তাতে আমি প্ৰশিক্ষণ দিম, যাতে এই ইণ্ডাষ্ট্ৰিটো আৰম্ভ হোৱাত প্ৰথম কৰ্মচাৰী হিচাপে অসমীয়া যুৱক যুৱতীয়ে কাম কৰিব পাৰে। আজি আপোনালোকে আমাৰ সৰু ফিল্মটোত দেখিছিলে যে যিমান ছোৱালীয়ে ৱেলকাম টাটা টু আসাম বুলি কৈছে তেওঁলোকে হুচুৰত কাম কৰি আছে আৰু গোটেই কেইজনী অসমীয়া ছোৱালী, আৰু যিদিনাখন এই জাগীৰোডত এই উদ্যোগ হ'ব তেওঁলোক অসমলৈ উভতি আহিব আৰু অসমত কৰ্ম উদ্যমিত এক নতুন যুৱ শক্তিৰ সৃষ্টিত তেওঁলোকে প্ৰেৰণাৰ স্ৰোত হিচাপে কাম কৰিব। শ্ৰদ্ধাৰ ৰাইজ, এয়া অসমৰ বাবে এক সোণোৱালী দিন। আমাৰ জীৱনকালত অসমৰ ইতিহাসৰ এনে সোণোৱালী ক্ষণৰ ইতিহাস হৈ থাকিব পৰাটো আমাৰ বাবে গৌৰৱৰ বিষয়। পৰমপিতাৰ নেদেখা জনৰ আশীৰ্বাদ নহ'লে, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আশীৰ্বাদ নহ'লে আজি অসমে এনে এক সোণোৱালী ইতিহাসৰ সাক্ষী হ'ব নোৱাৰিলেহেঁতেন, আমিও এনে এক সোণোৱালী ইতিহাসৰ সাক্ষী হ'ব নোৱাৰিলোহেঁতেন। মই পুনৰবাৰ নেদেখাজনক কৃতজ্ঞতা জনাইছোঁ যে অসমৰ মুখ্যমন্ত্ৰী হিচাপে এনে সোণোৱালী দিনৰ সাক্ষী হৈ থকাৰ অপাৰ সুযোগ মোক প্ৰদান কৰাৰ বাবে। শ্ৰদ্ধাৰ ৰাইজ, এই মাটিত যেতিয়া হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যনৰ মিল বন্ধ হৈ গৈছিলে, জাগীৰোডৰ লগতে সমগ্ৰ অসমবাসীৰ মাজত এক শোকৰ ছাৰ সৃষ্টি হৈছিল। মোৰ ৰাজনৈতিক জীৱনৰ এই দীৰ্ঘকালত মই এটাই শিকিছোঁ যে সৃষ্টি সংকটৰ পৰাই সম্ভৱ হয়। যেতিয়া মানুহৰ জীৱনত আটাইতকৈ দুখৰ দিনে দেখা দিয়ে, সেই দুখৰ মাজতেই সুখৰ আৰম্ভণি হয়। মানুহৰ জীৱনত যেতিয়া মানুহে আটাইতকৈ প্ৰতিকূলতা দেখা পায়, সেই প্ৰতিকূলতাৰ লগত যুঁজি মানুহে সৃষ্টি আৰু নতুন দিনৰ আৰম্ভণি কৰে। জাগীৰোড পেপাৰ কলৰ সেই সংকটৰ সময়ত আমি নিৰাশ হোৱা নাছিলোঁ, আমি বিশ্বাস কৰিছিলোঁ যে ইয়াৰ মাজৰ পৰাই আমি সৃষ্টিৰ নতুন অংকুৰণ কৰিম। আজি মই জাগীৰোডবাসী ৰাইজক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ, সেই সময়ত আপোনালোকে অসীম ধৈৰ্যৰে সৈতে আমাৰ চৰকাৰখনৰ ওপৰত আস্থা ৰাখিছিলে, কোনো ধৰণৰ আন্দোলন নকৰাকৈ আমাৰ ওপৰত আপোনালোকে আস্থা আৰু বিশ্বাস ৰাখিছিল। আজি জাগীৰোডবাসী ৰাইজৰ চৰণ কমলত এই টাটা ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিৰ শুভাৰম্ভণি কৰিবলৈ পাই মই গৌৰৱ অনুভৱ কৰিছোঁ, আৰু জাগীৰোডবাসী ৰাইজক মই আকৌ এবাৰ ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ। মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ নিৰবিচ্ছিন্ন কৰ্ম সংস্কৃতিৰ প্ৰতি দায়বদ্ধতাৰ বাবে তেখেতক মই ধন্যবাদ জনাইছোঁ। অসম চৰকাৰৰ উদ্যোগ বিভাগৰ মন্ত্ৰী বিমল বৰা ডাঙৰীয়া, মুখ্য সচিব ৰবি কুটা ডাঙৰীয়াৰ অক্লান্ত প্ৰচেষ্টাৰ বাবেও আজিৰ দিনটোত তেখেতসকলক মই ধন্যবাদ জনাইছোঁ। অসমৰ সুসন্তান ৰঞ্জিত বৰঠাকুৰ ডাঙৰীয়াই এই প্ৰকল্পটো ৰূপায়ণত অসম চৰকাৰক প্ৰথমৰ পৰাই যি সহায় আৰু সহযোগিতা আগবঢ়ালে
তার বাবেও মই তেখেতক কৃতজ্ঞতা জানাইছো। আই ওয়ান্ট টু কনক্লুড উইথ ওয়ান ওয়ার্ড, আই ওয়ান্ট টু এসিওর অন বিহাফ অফ পিপল অফ আসাম টু শ্রী চন্দ্রশেখরণ জি দ্যাট ই উইল নট গেট এনি ট্রাবল, এনি কাইন্ড অফ ডিফিকাল্টিজ ইন সেটিং আপ অফ দিস ইন্ডাস্ট্রি, এন্টায়ার পিপল অফ আসাম উইথ আস টু সাপোর্ট ইউ ইন দিস এন্ডিয়েভার। পিপল অফ আসাম অলওয়েজ রিমেইন গ্রেটফুল ফর হোয়াট এভার টাটা গ্রুপস হ্যাভ ডান সো ফার ফর আস, বাট দিস ইজ এ ইউনিক অপরচুনিটি, দিস ইজ এ ইউনিক গিফট, অ্যান্ড আই নো ফর ভেরি শিওর দ্যাট ইট উড নট হ্যাভ বিন পসিবল উইদাউট দ্য কাইন্ড অফ লিডারশিপ অ্যান্ড কম্পেশন অফ শ্রী এন চন্দ্রশেখরণ জি। আই ওয়ান্ট টু থ্যাংকস অন বিহাফ অফ পিপল অফ আসাম ওয়ান্স এগেন এট দিস মোমেন্ট আই ওয়ান্ট টু রিকালেক্ট দ্য ব্লেসিংস অফ শ্রী রতন টাটা। হোয়েন উই ওয়েন্ট টু মুম্বাই টু সিক হিজ ব্লেসিংস হি টোল্ড মি দ্যাট আই এম সো ডিলাইটেড অ্যান্ড হ্যাপি দ্যাট টাটা গ্রুপ হ্যাজ চুজেন আসাম ফর সেটিং আপ অফ দিস ইউনিক এন্টারপ্রাইজ। শ্রদ্ধার রাইজ, এটা কথার মানে সামরণি মারিম, টাটা গ্রুপর সমগ্র দেশতে এক বিশাল সাম্রাজ্য আছে, দেশের বাহিরতো লন্ডনত টাটা কোম্পানিয়ে মটর গাড়ির নির্মাণ করে। যা খালি মই ঝাড়খণ্ডর আসিল, জামশেদপুরত টাটার যে নগর তাক নেদেখিলে কোনেও বিশ্বাস করিব নোৱাৰে, মাটির অভাব নাছিল, অকল তাতেই মই দেখি আহিছিল 7,000 হেক্টর মাটি টাটা গ্রুপর লগত আছে। এই উদ্যোগ স্থাপন করার বাবে ভারতের বিভিন্ন চুকে কোণে গৈ যিকোনো প্রদেশত টাটা গ্রুপে এই ইন্ডাস্ট্রি স্থাপন করিব পারিলেহেতেন, তেওঁলোকৰ বাবে সুযোগ আর সুবিধার অভাব নাছিল। অসম সরকারে যিখিনি সহযোগিতা করেছে তাতকৈ দুগুণ সহযোগিতা করিব পৰা ভারতের আন বহুতো রাজ্য আজিও অগ্রণী ভূমিকা লৈ আছে। ইয়ার পিছতো আমার জননী জন্মভূমি এই আই অসমীর বুকুত টাটা গ্রুপে সেমি কন্ডাক্টর ইন্ডাস্ট্রি নির্মাণ করিবলৈ যি আগবাড়ি আহিলে, মই ভাবু আই অসমীর বাবে ইয়াতকৈ গৌরবর দিন একুয়েই হব নোৱাৰে। মই টাটা গ্রুপক পুনৰ এবাৰ হৃদয়ৰ গভীরতম কোণৰ পৰা
অবসরপ্রাপ্ত মুখ্য ন্যায়াধীশ রঞ্জন গগৈ ডাঙরিয়াক সাক্ষাৎ করব গৈছিল। তেখেতে মোক এটাই কথা কৈছিল।